নমস্কাৰ, মই বিনয় কাশ্যপ। আজি আমি জানিম যে চন্দ্ৰ ৰাশিৰ পৰা বৃহস্পতি দেৱতাৰ যদি ট্ৰেনজিট চলে কেনেকুৱা ধৰণৰ আমি ৰিজাল্ট পাম। ঠিক আছে, টপিকটো হ'ব ট্ৰেনজিট অফ জুপিটাৰ। জুপিটাৰ ক'ৰ পৰা? চন্দ্ৰ ৰাশিৰ পৰা। ৰাশি যিকোনো হ'ব পাৰে, মেঘ, বৃষ, মিথুন, কৰ্কট। ঠিক আছে, মেঘ ৰাশিটো 1 নম্বৰ হিচাপে ধৰি লয়, মানে ৰাশিটোক 1 নম্বৰ হিচাপে ধৰক। মেঘ, বৃষ, মিথুন আপ টু মীন ৰাশিলৈকে যিকোনো হ'ব পাৰে। এখন কুণ্ডলী আমি ৰেফাৰেন্সৰ কাৰণে মেঘ ৰাশি লৈছো 1 নম্বৰ। এতিয়া বৃহস্পতি দেৱতা ৰাশিৰ পৰা, ৰাশি যিকোনো বাৰে বাৰে কৈছো যে ৰাশি যিকোনো হ'ব পাৰে। ৰাশিৰ পৰা যদি বৃহস্পতি দেৱতা 2nd হাউচ, 5th হাউচ, 7th হাউচ, 9th হাউচ আৰু 11th হাউচত যদি ভ্ৰমণ কৰে চন্দ্ৰ ৰাশিৰ পৰা, তেনেহলে বৃহস্পতি দেৱতাই ইয়াতে ভাল ৰিজাল্ট দিব। ক'ত ক'ত? 2nd হাউচ, 5th হাউচ, 7th হাউচ, 9th হাউচ আৰু 11th হাউচ। বৃহস্পতি দেৱতাই ইয়াতে সদায় ভাল ৰিজাল্ট দিব, পজিটিভ ৰিজাল্ট দিব। কেনেকুৱা ধৰণৰ ভাল ৰিজাল্ট দিব? যে গেইন ইন চেলছ এণ্ড পাৰ্চেছ, বেচা কিনা কৰাৰ ক্ষেত্ৰত জাতক বা জাতিকা সদায় লাভত থাকিব। ঠিক আছে, তাৰপিছত ৰেপুটেশ্যন বাঢ়িব জাতক বা জাতিকাৰ, যেতিয়া বৃহস্পতি দেৱতা ৰাশিৰ পৰা 2nd, 5th, 7th, 9th, 11th হাউচত যেতিয়া ভ্ৰমণ কৰি থাকিব আৰু লগতে বৌদ্ধিক বিকাশ ঘটিব, তেনে জাতক বা জাতিকাৰ ঘটে আৰু টকা পইচাৰ সুখ জাতক বা জাতিকাই পায়। ঠিক আছে, জাতক বা জাতিকাই কি পায়? টকা পইচাৰ সুখ পায়, যদিহে বৃহস্পতি দেৱতা ৰাশিৰ পৰা, চন্দ্ৰ ৰাশিৰ পৰা 2য় ভাৱ, 5ম ভাৱ, 7ম, 9ম আৰু 11ম ভাৱত ভ্ৰমণ কৰি থাকে। ঠিক তেনেকে ইনস্পেচিয়াছ ৰিজাল্ট ক'ত ক'ত দিব? এইকেইটাত সদায় পজিটিভ ৰিজাল্ট দিব। ইনস্পেচিয়াছ ৰিজাল্ট ক'ত ক'ত দিয়ে? সদায় 1st হাউচ, 3rd হাউচ, 4th, 6, 8, 10 আৰু 12 হাউচত যদি বৃহস্পতি দেৱতা চন্দ্ৰ ৰাশিৰ পৰা ট্ৰেনজিট কৰে, তেনেহলে ইয়াতে নিগেটিভ ৰিজাল্টবিলাক আমি দেখা পাওঁ। নিগেটিভ ৰিজাল্ট দেখা পাওঁ। কেনেকুৱা ধৰণৰ নিগেটিভ হ'ব পাৰে? যে বেমাৰ আজাৰ হোৱা সম্ভাৱনা থাকে তেনে জাতক বা জাতিকাৰ। ঠিক আছে, লগতে মাইগ্ৰেশ্যন এটা জেগাৰ পৰা এটা জেগাত তেওঁ বদলি হ'ব পাৰে। চাকৰিত যদি আছে তেওঁলোকৰ স্থানান্তৰ হোৱা সম্ভাৱনা থাকে, বা ব্যৱসায়ৰ কাৰণে হওক নিজৰ ঘৰ এৰি বেলেগত যোৱা সম্ভাৱনা দেখা পোৱা যায়, আৰু লগতে বন্ধু বৰ্গৰ লগত আৰ্গুমেণ্ট হয়। ঠিক আছে, কাজিয়া পেচালতি হোৱা দেখা পোৱা যায়। তো বৃহস্পতি দেৱতাক সদায় আমি চাব লাগিব কি যে জন্ম ৰাশিৰ পৰা ক'ত ভ্ৰমণ কৰি আছে। যদি শুভ ভাৱত ভ্ৰমণ কৰি আছে বৃহস্পতিৰ পৰা, যদি 2nd, 5th, 7th, 9th, 11th ভাৱত ভ্ৰমণ কৰি আছে, তেনেহ'লে বৃহস্পতি দেৱতাই যথেষ্টখিনি পজিটিভ ৰিজাল্ট দিব। আৰু যদি ফাৰ্ষ্ট জন্ম ৰাশিতে বা 3rd হাউচ, 4th হাউচ, 6th হাউচ, 8, 10 আৰু 12 হাউচত ভ্ৰমণ কৰি থাকে, তেনেহ'লে বৃহস্পতি দেৱতাই ইয়াতে নিগেটিভ প্ৰভাৱবিলাক দিয়ে। এইটো হ'ল জন্ম ৰাশিৰ পৰা। সদায় মনত ৰাখিব, আমি জন্ম ৰাশি কিয় চোৱা উচিত? কাৰণ কিয় জন্ম ৰাশিটো আমি চন্দ্ৰৰ পৰা চাওঁ, আৰু চন্দ্ৰ মনৰ কাৰক গ্ৰহ। আৰু যদি মন সুস্থ থাকে, মন সবল হৈ থাকে, মন যদি প্ৰসন্ন হৈ থাকে, তেনেহ'লে টকা পইচা নাথাকিলেও মানুহ এটা সুখত থাকিব পাৰে। যদি মনটোৱে দুখত থাকে, তেনেহ'লে যিমান আমাৰ ধন সম্পত্তি, যিমান এছেট নাথাকক কিয়, আমি সদায় তাৰ পূৰ্ণ ফল ভুগিব নোৱাৰো। ঠিক আছে, তো সেইটো কাৰণে আমি জন্ম ৰাশি চোৱা দৰকাৰ। আৰু জন্ম ৰাশি সেইকাৰণে পেপাৰে পত্ৰই চাব, টিভিত চাব, মেগাজিনত চাব, সদায় চন্দ্ৰ ৰাশি দিয়া থাকে। ইয়াতে লগ্ন বা লগ্নৰ বিষয়ে কোনো ধৰণৰ উল্লেখ নাথাকে। যদিও আমি কুণ্ডলী এখনত ইভেণ্টবিলাক চাবৰ কাৰণে দশা অন্তৰ্দশা বা লগ্নৰ ট্ৰেনজিটতো লগ্নৰ শত্ৰু মৃত্যু চোৱা দৰকাৰ, কিন্তু আমি চন্দ্ৰ ৰাশিটো চাওঁ যাতে আমাৰ ভাল লগাৰ কাৰণে, আমাৰ প্ৰফুল্লিত হ'ব নে মনটো, বা মনত প্ৰতিক্ৰিয়া কেনেকুৱা হ'ব সেইটো জানাৰ কাৰণে আমি সদায় চন্দ্ৰ ৰাশি চোৱা দৰকাৰ। আৰু চন্দ্ৰ ৰাশি কি কৈছে যে যেতিয়া চন্দ্ৰ ৰাশিৰ পৰা বৃহস্পতি দেৱতা বিভিন্ন ভাৱত ভ্ৰমণ কৰিব, কি কি ভাৱত ভাল ৰিজাল্ট দিব? সদায় 2nd হাউচ, 5th হাউচ, 7th হাউচ, 9th হাউচ, 11th হাউচত ভাল ৰিজাল্ট দিব। আৰু ইনস্পেচিয়াছ ভাৱ যেনে
ফাৰ্ষ্ট থাৰ্ড ফ'ৰ্থ 6 8 10 12ত সদায় নিগেটিভ ৰিজাল্ট দিব এই চাৰ্টখন যদি আপোনালোকে চাই লয় তেনেহ'লে ট্ৰেনজিটৰ কাৰণে আপোনালোকে নিজেও কেপেবল হ'ব যে আপোনাৰ দিনটো কেনেকুৱা যাব তো আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা অলপ হ'লেও জ্যোতিষশাস্ত্ৰৰ প্ৰতি আপোনালোকৰ নলেজ বাঢ়িব নিজৰ ৰাশি ভৱিষ্যত কথন জানাৰ অলপ হ'লেও সুবিধা হ'ব তো এনেকুৱা সৰু সৰু ভিডিঅ' মই আপোনালোকৰ সন্মুখত প্ৰায় লৈ আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ